মই মোৰ ফালৰ পৰা মোৰ মনোবল আৰু আত্মবিশ্বাস যিমান আগবাঢ়িছে সিমান বাঢ়িছে কাৰণ মানুহৰ মাজলৈ আমি বেছিকৈ যোৱা আৰম্ভ কৰিছোঁ বিশেষকৈ পঞ্চায়ত সমিতিসমূহে বিভিন্ন ধৰণৰ আমাৰ প্ৰচাৰ সভা অনুষ্ঠিত কৰিছে আমি বিভিন্ন পঞ্চায়তৰ অন্তৰ্গত বিভিন্ন ব্যক্তিৰ ওচৰলৈ গৈছোঁ যিবোৰ সমাজ জীৱনত প্ৰভাৱ পেলোৱা সমাজৰ বিভিন্ন কাম কাজৰ লগত জড়িত যিসকল ব্যক্তি আছে তেওঁলোকৰ লগতো আমি মত বিনিময় কৰিছোঁ তেওঁলোকৰ দিহা পৰামৰ্শ আমি গ্ৰহণ কৰিছোঁ আৰু কি ধৰণে আগবাঢ়িব লাগিব মৌলিক সমস্যা কি জাতীয় কোনবোৰ বিষয় উত্থাপন কৰাটো উচিত এই সম্পৰ্কত আমি বিস্তৃতভাৱে আলোচনা কৰিছোঁ আৰু সকলো মানুহে আমাৰ এই বিৰোধী ঐক্য মঞ্চৰ যিটো ৰাজনৈতিক যুঁজ ইয়াৰ প্ৰতি তেওঁলোকে পূৰ্ণ সমৰ্থন আগবঢ়াইছে মানুহৰ মাজৰ উৎসাহ উদ্দীপনা আৰু যিটো জনসমৰ্থন এইটোৱে আমাৰ সকলোৰে বিৰোধী ঐক্য মঞ্চৰ প্ৰতিগৰাকী নেতা কৰ্মকৰ্তাক মনোবল বৃদ্ধি কৰিছে আৰু আমি আজি এই মুহূৰ্তত ক'ব পাৰোঁ যে এই লোকসভা সমষ্টিত বিৰোধী ঐক্য মঞ্চৰ আমাৰ সকলোৰে জয় এইটো নিশ্চিত আমি মূলতঃ এইখন এখন সাংগঠনিক সভা আমি আমাৰ দলৰ তৰফৰ পৰা আৰু কংগ্ৰেছ দলৰ যিসকল মণ্ডল পৰ্যায়ৰ নেতা কৰ্মকৰ্তা আছে ব্লক সমিতিখনৰ যিসমূহ বিষয়ববীয়া কৰ্মকৰ্তা আছে সকলোৰে লগত আমি কথা বতৰা পাতিম কাৰণ এইবোৰ ব্লক আৰু মণ্ডল পৰ্যায়ৰ যিসকল নেতা আছে তেওঁলোকৰ পৰাই গোটেই পৰিকল্পনা হ'ব তৃণমূল পৰ্যায়লৈকে কেনেকৈ আমাৰ গোটেই প্ৰচাৰ সম্প্ৰসাৰণ হ'ব কেনেকৈ প্ৰতিটো বুথতে আমি সভা অনুষ্ঠিত কৰিম যিবোৰ বুথৰ সভাবোৰলৈ মই হয়তো যাব নোৱাৰিম কিন্তু আমাৰ যিসকল নেতা আছে কংগ্ৰেছ দলৰ নেতা ৰাইজৰ দলৰ নেতা জাতীয় পৰিষদ আন বাওঁপন্থী দলসমূহৰ নেতা সকলোৱে তালৈ যাব সভা কৰিবলৈ আমাৰ লক্ষ্য প্ৰতিখন বুথ চোৱা মই প্ৰাৰ্থী হিচাপে মই প্ৰতিখন পঞ্চায়তলৈ যোৱাৰ লক্ষ্য স্থিৰ কৰি লৈছোঁ ইতিমধ্যে প্ৰায় 45খন পঞ্চায়ত আমি ইতিমধ্যে আমাৰ সভা শেষেই হৈছে আৰু 100খন পঞ্চায়তহে বাকী আছে যিহেতু আজি 3 তাৰিখ আমাৰ হাতত আৰু 15টা দিন আমাৰ ওচৰত আছে ন্যূনতম 15টা দিন 15টা দিনত আমাৰ সকলো পঞ্চায়তো শেষ হ'ব মিউনিচিপালিটি এৰিয়াও শেষ হ'ব আমাৰ যিবোৰ মেগা ৰেলি হ'ব সেইবোৰো সম্পূৰ্ণ হ'ব গতিকে তেনেকুৱা এটা ষ্ট্ৰেটেজিকেল আমি প্লেনিং কৰিছোঁ আৰু সেইকাৰণে আমি যিসকল প্ৰাৰ্থী বা আমাৰ যিসকল নেতা আছে কেন্দ্ৰীয় নেতাই হওক বা ৰাজ্যিক স্তৰৰ যিসকল নেতা আমিবোৰে পঞ্চায়ত সম্পূৰ্ণ কৰিম বিশাল যিবোৰ সভা সম্পূৰ্ণ কৰিম আৰু তাৰ বিপৰীতে আমাৰ যিবোৰ বুথ পৰ্যায়ত হ'ব লগা সভাবোৰ যেনেকৈ হ'ব বা তাত প্ৰচাৰ কাৰ্য যিবোৰ চলিব সেইবোৰৰ সম্পৰ্কত আমি ইতিমধ্যে ৰূপৰেখা তৈয়াৰ কৰিছোঁ আমাৰ কথা কৈছে নে আমাৰ বিৰোধীৰ কথা কৈছে না আমি আমাৰতো আমি একতাত শক্তি আছে চক সেইকাৰণে আমি সকলোৱে সন্মিলিতভাৱে কৰিছোঁ আৰু সেইকাৰণে দেখিছোঁ যে আপোনালোকে সকলোতে দেখিব সকলো পৰ্যায়ত সাংগঠনিক কাম কাজ চলিছে সভা সমিতি চলিছে প্ৰাৰ্থীগৰাকীয়ে মই নিজে যিমান গৈছোঁ তাৰ বিপৰীতে বেলেগ ধৰণেও আমাৰ দলৰ নেতা কৰ্মকৰ্তাসকলেও তেওঁলোকে সভা সমিতি কৰিছে মানুহৰ লগত কথা বতৰা পাতিছে গতিকে মই ভাবোঁ যে এই নিৰ্বাচন বিজেপিৰ প্ৰাৰ্থীগৰাকীৰ লগত আমাৰ বিৰোধী ঐক্য মঞ্চৰে নহয় এইবাৰ জনগণেও তেওঁলোকৰ নিজৰ নিৰ্বাচন বুলি তেওঁলোকে সকলোৱে অনুভৱ কৰিছে আৰু সেইকাৰণে এইটো তেওঁলোকে বিজেপিক এহেকা দিবৰ কাৰণে তেওঁলোকৰ জনবিৰোধী নীতি তেওঁলোকে বিজেপি দলটোৱে সংবিধান দেশৰ ন্যায়পালিকা এইবোৰক সংকটত পেলোৱা তেওঁলোকৰ যিবোৰ কাম কাজ সাম্প্ৰদায়িকতাৰ ৰাজনীতিৰ বিৰুদ্ধে ৰাইজে এইবাৰ শক্তিশালীভাৱে তেওঁলোকে অৱস্থান কৰিছে আৰু বিৰোধী ঐক্য মঞ্চৰ পক্ষত লুৰিণজ্যোতি গগৈৰ পক্ষত ভোট দিবৰ কাৰণে ইতিমধ্যে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু ৰাইজৰ যি স্থিতি এই স্থিতিয়ে বিজেপিক বেয়াকৈ পৰাভূত কৰিব নহয় চক সহযোগিতা সকলো স্তৰতে কৰিছে কিন্তু আমাৰ এই যিবোৰ আমি আমাৰ যিবোৰ কাৰিকৰী কথা বতৰা আমি পাতি আগবঢ়াই ল'ব লাগে কোঅৰ্ডিনেশ্যনৰ কাৰণে যিটো এটা ৰণকৌশল থাকে সেইটো আমি কৰি গৈ আছোঁ কাৰণ সময়টো একেবাৰে কম আলোচনা বিলোচনা কৰি এইবোৰ তাৰে অংশ গতিকে পৰৱৰ্তী দিনসমূহত সকলো পৰ্যায়তে সকলো ধৰণৰ সহায় সহযোগিতা কংগ্ৰেছ দলেই নহয় ৰাইজৰ দল বা সকলো দলেই আমাক সহায় সহযোগিতা কৰিব আৰু এইটো আমাৰ সকলোৱে নিজা প্ৰজেক্ট হিচাপে সকলোৱে গ্ৰহণ কৰিছে এইটো মোৰ প্ৰজেক্ট জাতীয় পৰিষদৰ প্ৰজেক্ট এনেকুৱা ধৰণৰ নহয় এইটো আমাৰ সামূহিক সকলোৰে আৰু আমি বিৰোধী ঐক্য মঞ্চৰ সকলো ৰাজনৈতিক দলৰ উপৰিও এই গোটেই যিটো লক্ষ্য বিজেপিক পৰাভূত কৰাৰ যিটো মূল ৰণকৌশল ইয়াত সাধাৰণ জনগণ জড়িত হৈ আছে এইটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা 5 তাৰিখে হ'ব নামৰূপত আৰু 7 তাৰিখে খোৱাং সমষ্টিত নাহৰকটীয়া সমষ্টিত হ'ব 5 তাৰিখ 7 তাৰিখে খোৱাং সমষ্টিত তাৰপিছত আৰু যি ৰেলী হ'ব সেইবোৰ আপোনালোকক জনাম